মহানগৰীত ভুৱা কল চেণ্টাৰৰ পাতি আন্তঃৰাষ্ট্ৰীয় চক্ৰৰ ভয়ংকৰ চাইবাৰ অপৰাধ আঠটাকৈ কল চেণ্টাৰ উৎখাত কৰি দিল্লী মাষ্টাৰ মাইণ্ডসহ 191গৰাকী যুৱক যুৱতীক আটক হাৱালাৰ জৰিয়তে হয় ধনৰ লেনদেন আগন্তুক বিধানসভা লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিৰোধী কংগ্ৰেছ কাইলৈ হায়দৰাবাদত কংগ্ৰেছ ৱৰ্কিং কমিটীৰ প্ৰথমখন বৈঠক তেলেংগানাসহ পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনক লৈ কৰিব আলোচনা বিৰোধী শক্তি ইণ্ডিয়াৰ বিৰুদ্ধে আক্ৰমণাত্মক অসমৰ মুখ্যমন্ত্ৰী ভাৰতীয় সভ্যতা সংস্কৃতি ধ্বংস কৰাৰ বাবে বিৰোধী ঐক্যবদ্ধ হোৱা বুলি তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰীৰ সুৰতে সুৰ মিলালে ডঃ শৰ্মাই ভূমি কেলেংকাৰীক লৈ সদনত সন্মুখ সমৰত শাসক বিৰোধী শৰৎকালীন অধিৱেশনৰ অন্তিম দিনা তিনিবাৰকৈ স্থগিত হল সদনৰ কাম কাজ সদন ত্যাগ কৰি প্ৰতিবাদ বিৰোধী কংগ্ৰেছ আৰু অখিল গগৈ জম্মু কাশ্মীৰত অব্যাহত আছে সন্ত্ৰাসবাদীৰ সৈতে নিৰাপত্তাৰক্ষীৰ সংঘৰ্ষ ড্ৰোনৰ সহায়ত সন্ত্ৰাসবাদীৰ গতিবিধি নিৰীক্ষণ আৰু সংঘৰ্ষত শ্বহীদ সেনা আৰক্ষী বিষয়াক শেষ শ্ৰদ্ধাঞ্জলি নিউজ হেডলাইন্স আগবঢ়াইছে